নামঘৰত সেৱা কৰাৰ দৰে মোৰ চেনেল ছাবস্ক্ৰাইব কৰক আৰু টিলিঙাটো বজাই ভিতৰলৈ সোমাই আহক। হাই গাইজ, আজি আমি কথা পাতিম এটা জাতিৰ বিষয়ে, যিটো জাতিয়ে অকল অসমত নহয় সম্পূৰ্ণ ভাৰতবৰ্ষত ৰাজত্ব কৰি আহিছে। আমি আজি কথা পাতিবলৈ গৈ আছোঁ বিজেপিৰ বিষয়ে। এই জাতিটো এনেকুৱা এটা খেচেৰা জাতি যিটো জাতিৰ কাৰণে গান বনাবলগীয়া হৈ গ'ল। গান আমাক ঠগি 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 বিজেপিৰ 2টা বছৰ গ'ল। কি ক'লা গানটোত, কি ক'লা? ও আমাক ঠগি। মই গেৰাণ্টি দিছো এই জাতিটোৱে নৰক স্থান পাব। নৰকত হাও বোলা বস্তু এটা থাকে, হাও, এই বস্তুটো এহেঁতৰ গাত লাগি গ'ল। আজি মই এই জাতিটোৰ বিষয়ে এনেই কোৱা নাই, এই জাতিটোৱে বোলে অসমলৈ বাংলাদেশী আনিব। অসমত এই জাতিটোৰ নায়ক হ'ল এখেত। চালা, নিজে বিয়া পতা নাই ঘৰত মানুহ বাঢ়িব বুলি আৰু অসমলৈ বাংলাদেশী আন। অ' বুজিছো, এখেতৰ প্ৰেমিকা বাংলাদেশৰ, আৰু এখেত হৈ গ'ল এইজনৰ মানে এই বৰলা কাইটিৰ ছাপৰ্টাৰ। এখেতে অৱশ্যে বিয়া পাতিলে, কিন্তু এখেতে পৰিয়াল পোহোঁতে পোহোঁতে চুলি সৰি শেষ। এখন চিনেমাত নায়ক নায়িকাৰ উপৰিও থাকে খলনায়ক, আৰু এই জাতিটোৰ খলনায়ক হৈ গ'ল এইজন। এখেতৰ পূৰ্বপুৰুষসকল আছিলে আগতে লাজুকী বান্দৰ। মিলিছেনে দুইটা? ইহঁত দুইটাৰ মাজত পাৰ্থক্য এটাই, সেইটো হৈ গ'ল মেগুৰডালৰ। এই খেচেৰা জাতিটোৱে ইলেকশ্যনৰ আগত কেইখনমান কাগজ দিছিলে, তাত লিখা আছিলে কি গম পায়নে, 24 ঘণ্টা লাইন দিব, এতিয়া লাইন নাই, আৰু বাংলাদেশী খেদিব, বাংলাদেশী মাটি আছে। চালা, এইবিলাকত নমৰিবলৈ দিব লাগে খাওঁটো সোনকালে। এইটো এইটো 1 নম্বৰ হাৰামজাদা। চালা, ভিক্ষাৰী, ঘৈণীয়েক খোৱাবলৈ পইচা নাইতো, সেইটো কাৰণে বিয়া পতা নাই, আৰু অসমবাসীক শাস্তি দিবলৈ তই বাংলাদেশী আনিবলৈ আহিছ। কুকুৰ, সোনকালে মৰি যা। এই বাংলাদেশী কেছটোক লৈ জুবিন দাই এটা বৰ ধুনীয়া ডাইলগ দিছিলে। মইতো ক'লে চিধা চিধি কওঁ, এই যে কিবা চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল কিবাখন দিছে যে, এখন ফালি পেলাই দিলে হ'ল। উই ডণ্ট নীড ইট, ঘণ্টা কাকো খাতি নকৰোঁ। আমি যদি এই কামটো কৰোঁ, তেতিয়া আমি এইটোৰ পৰা আমি পলাব পাৰিম, মানে আমি এই জাতিটোৰ পৰা বাচিব পাৰিম, চিয়'ৰ। এই মক্কেলটোৱে যেতিয়া অসমত চিফ মিনিষ্টাৰ খেলিছিলে, আৰু সেই ইলেকশ্যনখনৰ আগে আগে এটা গান পূৰা পাব্লিছ হৈ গৈছিলে, গানটো শুনক। সকলোতে আনন্দ সৰ্বানন্দ, অসমৰে আনন্দ সৰ্বানন্দ। আৰু যদি এতিয়া এই গানটো মানুহে শুনে, তেতিয়া কি ক'ব গম পায়নে, সকলোতে আনন্দ, বাপেৰ নন্দ, সকলোতে আনন্দ, মাৰ নন্দ। ৰ'ব, এই জাতিটোৱে বোলে মানুহক বহুত কিবা কিবি দিছে। কি দিছে মই দেখুৱাই আছো, চাই লওক। এইটো লেটিন দিছে, লেটিন। ইয়াত মানুহটো সোমালে বাল্টিংটো নোসোমায়, আৰু বাল্টিংটো সোমালে লেটিনটোত মানুহটো সোমাব নোৱাৰে। চাওক, অসমত গছ গছনি বহুত আছে, আম গছো বহুত আছে, যদি এটা আম এই লেটিনটো টিংখনত পৰে নহয়, ফুটা হৈ পেলাই মানুহৰ টকলামূৰ গোটেই ফুটি যাব। এইখন লেটিনৰ ওপৰত টিং নহয়, কাগজ লগাইছে, আমি যে বহীত লিখোঁ যে, সেই তেনেকুৱা কাগজ। ৰ'ব, বিজেপিয়ে বোলে ৰাইজক আৰু এটা বস্তু দিছিলে, সেইটো 1 নম্বৰ বস্তু। সেই বস্তুটো হৈ গ'ল এইটো। এইটোৰ পৰা কি লাভ হ'লো ৰাইজৰ, কি লাভ হ'ল? চালা, বেংকত লাইন পাতি থাকিব লাগে, 3-4 দিন ঘূৰি অহা যোৱা কৰিব লাগে। যেতিয়া দোকানত 50 টকীয়া এটা বস্তু কিনি পেলাই এই পইচাটো দিওঁ, তেতিয়া কি তোৰ ঘৈণীয়ে আহি পেলাই খুচুৰা দি দিবহি দোকানটোক আমাক পইচা ঘূৰাই দিবলৈ? আজি এই কেইদিনমানৰ আগত আমাৰ হিমন্ত টপাটোৱে আহি পেলাই কৈছে নিউজত, মানে নিউজ লাইভৰ এটা শ্ব'ত কৈছে, আমি বোলে এতিয়া NRCত গুৰুত্ব দিব লাগে, আৰু NRCত গুৰুত্ব দি থাকিম আমি, আৰু সিহঁতি মনে মনে ইফালে বাংলাদেশী ভৰাই থাকিব। আমি মূৰ্খ, আমাক টুপি পিন্ধাবলৈ আহিছ? জুবিন দাই ঠিকেই কৈছে, টুপি আমাৰ নিজৰ আছে, পিন্ধাই দিম, ডাঙৰ বোলে ডাঙৰ জাপি পিন্ধাই দিম। টুপি এটা পিন্ধাই দিলে বুলি নিপিন্ধো, আমি আমি নিজৰ টুপি পিন্ধো, আৰু তাতকৈ আমাৰ ডাঙৰ টুপি আছে, জাপি আছে, দৰকাৰ হ'লে আমি পিন্ধাই দিম। অ'কে গাইজ, আজিলৈ ভিডিঅ'টো ইমানেই, যদি আপুনি মোৰ সৈতে একমত তেতিয়াহ'লে লাইক কৰক, আৰু ভিডিঅ'টো ইমানেই শ্বেয়াৰ কৰক, ইমানেই শ্বেয়াৰ কৰক, যাতে সৰ্বানন্দ, বাপেৰানন্দ, মাৰানন্দ যাৰ ওচৰ পাই যায় পাই যাওকগৈ, মই ভয় নকৰোঁ। আৰু ছাবস্ক্ৰাইব, এইটো কৰিবলৈ পাহৰি গৈছে যদি আকৌ কৰি থৈ যাওক।